हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोके চাইছে rzktutorial আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে পৰীক্ষাৰ সময়সূচী হলনি কৰা হৈছে আৰু কিয় হৈছে আৰু কোন দিনৰ পৰীক্ষা কোন দিনা হ'ব হেতু হবিকে এই ভিডিঅ'টোত আলোচনা কৰিম তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এনেকুৱা আপডেট সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰি ৰাখিব তো ফ্ৰেন্ড আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ যে ইয়াত কোৱা হৈছে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা বাতিল যে 10 ডিসেম্বৰ তাৰিখে হ'বলগীয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষাসমূহ পিছুৱাই দিয়া হৈছে তাৰ পিছতে কলা আইন বিজ্ঞানৰ স্নাতকোত্তৰ আইন আদি ডিসেম্বৰৰ 10 তাৰিখে হ'বলগীয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমূহ পৰীক্ষা পিছুৱাই দিয়া হৈছে পৰীক্ষা নিৰীক্ষকে ডি.জে. চৌধুৰীৰ স্বাক্ষৰ সম্মিলিত এক বাৰ্তাযোগে এই বাতৰি প্ৰকাশ পিছে পৰীক্ষা বাতিলৰ প্ৰকৃত কাৰণ উল্লেখ কৰা নাই সেই বাৰ্তাত পৰৱৰ্তী পৰীক্ষাৰ সময় পিছলৈ নতুনকৈ প্ৰকাশ কৰা হ'ব বুলি জনাই বাৰ্তাযোগে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সকলো ধৰণৰ পৰীক্ষা বাতিল ডিসেম্বৰৰ 10 তাৰিখে হ'বলগীয়া পৰীক্ষাসমূহ পিছুৱাই দিয়া হৈছে কলা আইন বিজ্ঞানৰ স্নাতকোত্তৰ আইন আদিৰ লগতে সকলো ধৰণৰ বৃত্তিমূলক পৰীক্ষা বাতিল নিৰীক্ষক পি.কে. কাকতিৰ স্বাক্ষৰ সম্মিলিত এক বাৰ্তাযোগে এই বাতৰি প্ৰকাশ পিছে পৰীক্ষা বাতিলৰ প্ৰকৃত কাৰণ উল্লেখ কৰা নাই সেই বাৰ্তাত পৰৱৰ্তী পৰীক্ষাৰ সময় পিছলৈ নতুনকৈ প্ৰকাশ কৰা হ'ব বুলি জনাই বাৰ্তাযোগে উল্লেখযোগ্য যে ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা বাতিল কৰা হৈছে কোনো বিশেষ কাৰণত গুৱাহাটী বিশ্ববিদ্যালয় আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পিছত এইবাৰ পৰীক্ষা বাতিল কৰিলে কটন বিশ্ববিদ্যালয় স্নাতকোত্তৰ সকলো পৰীক্ষা বাতিল বৰ্তমানলৈকে এখনো বিশ্ববিদ্যালয় পৰীক্ষা বাতিলৰ কাৰণে উল্লেখ কৰা নাই যদি স্পষ্টভাৱে প্ৰকাশ পাইছে ইয়াৰ কাৰণ মূলতে এটাই কেফ 10 ডিসেম্বৰৰ পৰা আৰম্ভ হোৱা কথা আছিল সকলো পৰীক্ষা কটন বিশ্ববিদ্যালয় পৰীক্ষা বাতিলৰ লগতে সকলো শ্ৰেণী বৰ্জন কৰিছে ইপিনে দিল্লী পাব্লিক স্কুল গুৱাহাটী হেডখনতো বিদ্যালয় বন্ধ দিছে আৰু পৰীক্ষা বাতিল কৰিছে আৰু 10 ডিসেম্বৰত হ'বলগীয়া পৰীক্ষাসমূহ ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে হিন্দী পৰীক্ষা অহা 16 তাৰিখ 12 মাহ 2019 তাৰিখে অনুষ্ঠিত কৰা হ'ব তাৰ পিছত আপোনাৰ নৱম শ্ৰেণীৰ যেটো বিজ্ঞান পৰীক্ষা আছিল সেই বিজ্ঞান পৰীক্ষাৰ সময়সূচী হলনি কৰা হৈছে এই দিল্লী পাব্লিক স্কুলে তে হেতু ঘোষণা কৰা হৈছে যে নৱম শ্ৰেণীৰ বিজ্ঞান পৰীক্ষা অহা 19/12/2019 তাৰিখে অনুষ্ঠিত হ'ব তে জাননী অনুসৰি বাকি পৰীক্ষাৰ কাৰ্যসূচী আগৰ যেনেকুৱা আছিল বাকি সকলোখিনি ঠিকই আছে কিন্তু হিন্দী আৰু বিজ্ঞানৰ এই সময়সূচী চেঞ্জ কৰা হৈছে এইটো হৈছে দিল্লী পাব্লিক স্কুল গুৱাহাটী হেইখনৰ তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব আপোনালোকৰ বন্ধুসকলৰ লগত যাতে সকলোৱে এই নিউজটো পায়